সিরাজউদ্দিন অসমক সাহায্য দিবলৈ চৰকাৰক দাবী আজমলৰ আৰু গড়াখহনীয়াৰ বাবে 20,000 কোটি আৰু আৰ্চেনিক ফ্লৰাইড মুক্তৰ বাবে 1,000 কোটি পুনৰ সক্ষম কৰক অসমৰ দুটা কাগজ কল বুলি দাবী তোলে সিরাজউদ্দিন আজমলে আজি লোকসভাত এই দাবী তোলে সিরাজউদ্দিন আজমলে Allocate fund for railway connectivity in Barpeta, Bongaigaon, Dhubri and Gwalpara. Allocate fund for road connectivity.